Aku jaya ya khom, aku jaya ya khom. Aji dekh jagi se jiyai thokar mon. Dekh jagi se jiyai thokar mon. Aku jaya ya khom, aku jaya ya khom, aku jaya ya khom, jaya ya khom, jaya ya khom. Aku jaya ya khom, aku jaya ya khom. Aku jaya ya khom, jaya ya khom, jaya ya khom. আজি শিল্পী সাহিত্যিক বুদ্ধিজীৱীসকলে অংশগ্ৰহণ কৰে ৰণহুংকাৰ শীৰ্ষক যি প্ৰতিবাদী কাৰ্যসূচী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আজি অংশগ্ৰহণ কৰে জুবিন গাৰ্গেও মানস অবিনে অংশগ্ৰহণ কৰে এই প্ৰতিবাদী কাৰ্যসূচীত জুবিন গাৰ্গে অংশগ্ৰহণ কৰি কি মন্তব্য কৰিলে শুনাবলৈ লৈছোঁ সেইটো আহ্বান আমি কৰি আহিছোঁ আৰু কটনৰ এই প্ৰচেষ্টাক ধন্যবাদ জনাইছোঁ তেওঁলোকে যে ওলাই আহিছে এই ধৰণে আৰু কালিও কালি পৰহি মোৰ ওচৰত বিভিন্ন কলেজৰ ছাত্ৰ ছাত্ৰী আহিছে এই বিষয় লৈ আৰু মই সকলোৱে কৈছে যে কটনলৈ আহিবা একেলগে ঘূৰিম আমি তেতিয়া বস্তুটো জোৰদাৰ হ'ব কেৱল কেছটোতো আমি বিৰোধিতা কৰি আহিছোঁ সদায় আৰু এই যুদ্ধ আমাৰ অব্যাহত থাকিব প্ৰথম কথা এইটো বস্তু হ'বলৈ নিদিওঁ আৰু যিটো চিভিল ৱাৰ এটা ক্ৰিয়েট কৰিব বিচৰা হৈছে ইয়াত বঙালী অসমীয়া বা মুছলিম হিন্দু যিটো আমি কেতিয়াও হ'বলৈ নিদিওঁ আৰু এই ক্ষেত্ৰত আমি সদায় সজাগ হৈ থাকিম আমি যুদ্ধ কৰি যাম নিশ্চিতভাৱে তেওঁলোকে আচলতে তেওঁলোকে অসমক চিনি নাপায় আচলতে প্ৰথম কথা অসমখন অলপ বেলেগটো অন্য ৰাষ্ট্ৰত অন্য ষ্টেটতকৈ গতিকে সেই বস্তুটো চিনি পাব লাগিব প্ৰথমতে অসমক বুজি পাব লাগিব সেইটো বুজাই দিয়াটো আমাৰ দায়িত্ব আমি সেইটো বুজাই দিম তেওঁলোকক যে আমি বেলেগ আমাৰ মানসিকতা বেলেগ আমি বেলেগ আমি আমাৰ ধৈৰ্য শক্তি বেলেগ ইমান বছৰ ধৈৰ্য ধৰি আছিলোঁ কথাটো সেইটো জন্মৰ পৰা দেখি আহিছোঁ অসমত সদায় মানে অশান্তি কিবা কিবি আৰু বেছিভাগ কেন্দ্ৰীয় চৰকাৰৰ কাৰণে হয় চ' তাৰ বিৰুদ্ধে আমি এতিয়া যুদ্ধ দিম আমি একেলগে থাকিম পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰ নিবাস অসমৰ পদ্মনাথ গোহাঁই বৰুৱা তেখেতৰ যদি মই কথাবোৰ আমি পঢ়িবলৈ চাওঁ যদি তেখেতৰ পৰা আমি কিবা শিকিবলৈ পাওঁ অসমৰ ছাত্ৰতা বা ধাৰণা আমাৰ বুকুত আহে এই অসম সাহিত্যসভাক আমি শ্ৰদ্ধা কৰোঁ কিন্তু আজি অসম সাহিত্যসভা ক'ত গ'ল এই অসম সাহিত্যসভা আজি ক'ৰবাত না ক'ৰবাত বিজেপি পিছফাল দৌৰি আছে বুলি আমি ভাবিবলৈ বাধ্য হৈছোঁ তেওঁলোকে বাৰে বাৰে কিয় নিমাত অসমৰ জাতি শেষ হ'বলৈ গৈছে অসমীয়া সংস্কৃতি শেষ হ'বলৈ গৈছে আমাৰ ভাষা শেষ হ'বলৈ গৈছে এই সাহিত্যসভা কিয় নিমাত আৰু অগপক জন্ম কোনে দিছিলে অগপক জন্ম দিকে যে হুদু অসম ছাত্ৰ সন্থাই হুদু অসম ছাত্ৰ সন্থাই অগপত শিক্ষা দিছে অৰ্থাৎ হুদু অসম ছাত্ৰত শিক্ষা দিয়াৰ লগে লগে সন্তানক শিক্ষা দিছে অগপা মৰি গ'ল অগপৰ কোনো অধিকাৰ নাই অসমীয়া জাতি হত্যা কৰা ক'ব কাৰণে তেখেত সম্পূৰ্ণভাৱে নিবাস তেখেতসকলক শিক্ষাজনক আৰু সেইবাবে আজি ডিব্ৰুগড় বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় অন্যান্য বিশ্ববিদ্যালয় মহাবিদ্যালয় ছাত্ৰ সমাজ একত্ৰিত হৈ উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য বিশ্ববিদ্যালয় ভাৰতবৰ্ষৰ অন্যান্য বিশ্ববিদ্যালয় একত্ৰিত লৈ আমি সংগ্ৰাম কৰিছোঁ আৰু সংগ্ৰামত কিন্তু আমি জয় হ'ম আমি জানো পাৰ্লিমেণ্টত পাছ হ'ব তথাপি আমি সংগ্ৰাম কৰিম প্ৰয়োজন হ'লে জীৱনত ত্যাগ কৰিম ওলাইছোঁ যদি জীৱন ত্যাগ কৰিম কিন্তু নাগৰিকতা সাংসদনে বিধায় কোনো ওপৰতে মানি ল'ব নোৱাৰোঁ আমি সৰ্বানন্দক জাতীয় নায়ক ৰক্ষা দিছিলে আছে আৰু সেই আছে আজি সৰ্বানন্দৰ বিপক্ষে থিয় দিছে কেৱল একেবাৰে বিৰুদ্ধে চাওক জাতীয় নায়ক তেখেতক দিবলৈ চবে দিছিলে আঁচুৱে দিছিলে অন্যান্য জনগোষ্ঠীয় সহায় কৰিছিলে এই সময়ত কিন্তু আজি তাই কটনৰ ৰণহুংকাৰ প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য দেখিবলৈ পাইছে আজি দবা বজাই তাল বজাই শংখ বজাই আজি প্ৰতিবাদ সাব্যস্ত কৰিছে কটনিয়ানে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে য'ত আজি অংশগ্ৰহণ কৰে সাহিত্যিক বুদ্ধিজীৱী সাংবাদিক শিল্পীয়ে আৰু জোৰদাৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে কটনিয়ানে বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় তেজপুৰ বিশ্ববিদ্যালয় আৰু অসমৰ নানা মহাবিদ্যালয়ৰ পৰা বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইও আজি অংশগ্ৰহণ কৰে কটনৰ এই প্ৰতিবাদী কাৰ্যসূচীত আৰু তেওঁ বক্তব্য আগবঢ়ায় বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় তেজপুৰ বিশ্ববিদ্যালয় আৰু অসমৰ নানা মহাবিদ্যালয়ৰ পৰা সমবেত হোৱা
ছাত্ৰ ছাত্ৰীসকল, আজি আপোনালোকে তোমালোকে বুলি কৈছো, আজি তোমালোকে অসম ৰক্ষাৰ যুদ্ধৰ বাবে যি সংখনা কৰিলা, সি গোটেই অসমত জাগৰণ আনিব। মোৰ কোনো সন্দেহ নাই যে 100 বছৰ আগৰ পৰাই আমাৰ অসমৰ ছাত্ৰ সমাজে অসমৰ দুৰ্যোগৰ সময়ত, অসমৰ দুৰ্দিনৰ সময়ত এওঁলোকৰ সাহসৰ কাৰণে আমি স্বাধীন হ'লোঁ। এই স্বাধীনতা কেনেকুৱা স্বাধীনতা? প্ৰথমতে আমাৰ ব্যক্তিৰ স্বাধীনতা, আমাৰ মত প্ৰকাশৰ স্বাধীনতা, জাতি হিচাপে অসমীয়া, বাঙালী, তামিল, তেলেগু ইত্যাদি জাতি হিচাপে বাছি লোৱাৰ স্বাধীনতা, আৰু এখন গণতন্ত্ৰ নিৰ্মাণৰ কাৰণে স্বাধীনতা। আজি কিন্তু আমি দিল্লীৰ মচনদত দেখিছোঁ এক স্বৈৰতন্ত্ৰী চৰকাৰ। এই চৰকাৰে কাৰো কথা নুশুনে। গণতন্ত্ৰ গণতন্ত্ৰ নহয় যদি জনসাধাৰণৰ ইচ্ছা, জনসাধাৰণৰ আৱেগ অনুভূতি অগ্ৰাহ্য কৰে। আজি অসমৰ বিভিন্ন জনগোষ্ঠীৰ মানুহৰ, উত্তৰ পূবৰ মানুহৰ আৱেগ অনুভূতি, আশা আকাংক্ষা সকলো নস্যাত কৰি ভৰিৰে গচকি আজি এই বিজেপি চৰকাৰে আৰু তাৰ যিবোৰ দলাল বহতীয়া সংগী সাৰথী আছে, সিহঁতে মিলি দেশত এটা নতুন ধৰণৰ শাসনতন্ত্ৰ প্ৰতিষ্ঠা কৰিবলৈ ওলাইছে। লাহে লাহে আমি এইসকলক কোনো ধৰণৰ প্ৰশ্ৰয় দিব নোৱাৰিম, কাৰণ আমাৰ ভৱিষ্যৎ, আমাৰ জাতীয় অস্তিত্ব, আমাৰ ভাষা, আমাৰ সংস্কৃতি, আমাৰ ৰাজনৈতিক অধিকাৰ আমি কাৰো হাতত আত্মসমৰ্পণ কৰিব নোৱাৰোঁ। বন্ধুসকল, আপোনালোকে আজি যি উদ্যোগ লৈছে সেই বিষয়ে বহলাই কোৱাৰ বোধহয় প্ৰয়োজন নাই। সকলোৱে জানে কথাটো কি হ'বলৈ গৈ আছে, আৰু এই সম্পৰ্কে আমি মনত ৰখা ভাল যে এইটো এটা জাতিৰ বিৰুদ্ধে বা ধৰ্মৰ বিৰুদ্ধে এইটো সংগ্ৰাম নহয়। এই সংগ্ৰাম হৈছে এটা স্বৈৰতন্ত্ৰী চৰকাৰৰ বিৰুদ্ধে। কেৰাব আনিবৰ কাৰণে ভাৰতৰ ক'তো আন্দোলন হোৱা নাই। এওঁলোকে নিজাববীয়াকৈ, নিজা মতলবেৰে এই আইনখন আমাৰ ওপৰত আৰোপ কৰিবলৈ বিচাৰিছে।